মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ শিক্ষক দিৱস মানে আমাৰ ভাৰতবৰ্ষৰ শিক্ষক দিৱসৰ উপলক্ষে শিক্ষক দিৱসতনো তোমালোকে কেনেকৈ বক্তৃতা বা ভাষণ দিবা তাৰ ওপৰত মই আজি এই বিশেষ ভিডিঅ'টো বনাইছোঁ। তোমালোকে ভিডিঅ'টো শেষলৈকে চাবা। আমি কেনেকৈ শিক্ষক দিৱসত লগত সংগতি ৰাখি ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণনৰ প্ৰতি সন্মান জনাই তথা আমাৰ সকলো শিক্ষাগুৰুলৈ কেনেকৈ আমি সন্মান জনাই এই ভাষণটো দিম, আজন আমি আৰম্ভ কৰোঁ। শিক্ষক দিৱস উপলক্ষে অনুষ্ঠিত কৰা আজিৰ সভাৰ সন্মানীয় সভাপতি মহোদয়, মঞ্চত উপৱিষ্ট শ্ৰদ্ধাৰ শিক্ষক শিক্ষয়িত্ৰীসকল, আমন্ত্ৰিত অতিথিসকল আৰু মোৰ মৰমৰ বন্ধু বান্ধৱীসকল, আজি মই ইয়াত শিক্ষক দিৱসৰ বিষয়ে দুআষাৰ ক'বলৈ ওলাইছোঁ। যদি কিবা ভুল ভ্ৰান্তি হয় তেন্তে ক্ষমা কৰি দিব। প্ৰথমতে মই মোৰ শ্ৰদ্ধাৰ শিক্ষক শিক্ষয়িত্ৰীসকলৰ লগতে প্ৰতিগৰাকী শিক্ষক শিক্ষয়িত্ৰীলৈ শিক্ষক দিৱসৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰি মই মোৰ চমু বক্তব্যৰ আৰম্ভণি কৰিছোঁ। আমি প্ৰতি বছৰে 5 ছেপ্টেম্বৰৰ দিনটো সমগ্ৰ ভাৰতবৰ্ষতে শিক্ষক দিৱস হিচাপে পালন কৰি আহিছোঁ, কাৰণ এই দিনটোতেই স্বাধীন ভাৰতৰ প্ৰথম উপৰাষ্ট্ৰপতি তথা দ্বিতীয়গৰাকী ৰাষ্ট্ৰপতি ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণনৰ জন্ম হৈছিল। তেখেত দেশৰ ৰাষ্ট্ৰপতিৰ ৰূপত এজন সফল নেতা হোৱাৰ উপৰিও তেখেত আছিল এজন মহান পণ্ডিত আৰু এজন আদৰ্শ শিক্ষক। ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণনৰ জন্ম হৈছিল 1888 চনৰ 5 ছেপ্টেম্বৰৰ তামিলনাডুৰ মাদ্ৰাজ নগৰৰ ওচৰৰ তিৰুতানি নামৰ এখন গাঁৱত এটি ব্ৰাহ্মণ পৰিয়ালত। তেখেত ভাৰতৰ প্ৰথম উপৰাষ্ট্ৰপতি আছিল। ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদৰ পিছত তেখেত আছিল ভাৰতৰ দ্বিতীয়গৰাকী ৰাষ্ট্ৰপতি। তেওঁ আছিল এজন মহান পণ্ডিত, এজন আদৰ্শ শিক্ষক, দাৰ্শনিক তথা ৰাজনীতিবিদ। তেওঁৰ অসাধাৰণ ব্যক্তিত্বৰ বাবে ভাৰত চৰকাৰে তেখেতক ভাৰত ৰত্ন সন্মান প্ৰদান কৰিছিল। তেওঁ ভাৰতৰ ৰাষ্ট্ৰপতি হোৱাৰ সময়ত তেওঁৰ একাংশ ছাত্ৰ ছাত্ৰী আৰু বন্ধু বান্ধৱীয়ে তেওঁৰ জন্মদিনটো উদযাপন কৰিবলৈ বিচাৰিছিল। তেতিয়া তেওঁ উত্তৰ দিছিল, মোৰ জন্মদিনটো সমূহীয়াকৈ উদযাপন কৰাৰ পৰিৱৰ্তে যদি 5 ছেপ্টেম্বৰ তাৰিখটো শিক্ষক দিৱস হিচাপে পালন কৰা হয় তেন্তে সেইটোৱে মোৰ বাবে অতি গৌৰৱৰ বিষয় হ'ব। আৰু তেতিয়াৰ পৰাই তেওঁৰ জন্মদিনটো সমগ্ৰ ভাৰতবৰ্ষত শিক্ষক দিৱস হিচাপে পালন কৰা হয়। শিক্ষক দিৱস হৈছে ছাত্ৰ ছাত্ৰীসকলে শিক্ষকৰ প্ৰতি থকা মৰম আৰু শ্ৰদ্ধা প্ৰদৰ্শনৰ শ্ৰেষ্ঠ উপায়। শিক্ষক হ'ল এডাল মমবাতিৰ নিচিনা, যিয়ে নিজে গলি আনক পোহৰ দিয়ে, পিতৃ মাতৃয়ে সন্তান জন্ম দিয়ে আৰু শিক্ষকে সেই শিশুটিৰ ব্যক্তিত্বক গঢ় দি উজ্জ্বল ভৱিষ্যত প্ৰদান কৰে। শৈক্ষিক দিশৰ উপৰিও শিক্ষকসকলে আমাৰ প্ৰতিটো খোজতে আমাৰ কাষত থিয় দি সুনাগৰিক হ'বলৈ পথ প্ৰদৰ্শন, প্ৰেৰণা আৰু অনুপ্ৰাণিত কৰে। সেয়েহে শিক্ষকসকলৰ অবিৰত প্ৰচেষ্টা স্বীকৃতিস্বৰূপে আজীৱন শিক্ষকসকলক প্ৰণাম আৰু শ্ৰদ্ধা কৰাটো আমাৰ শ্ৰেষ্ঠ কৰ্তব্য। শেষত মোৰ শ্ৰদ্ধাৰ শিক্ষক শিক্ষয়িত্ৰীসকলক আকৌ এবাৰ শিক্ষক দিৱসৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰি মই মোৰ চমু বক্তব্যৰ সামৰণি মাৰিছোঁ। ধন্যবাদ।